নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ এটা অন্য ব্লগলৈ মই গৈ আছো বৰ্তমান বৈশিষ্ট্য চাৰিআলি বৈশিষ্ট্য চাৰিআলি মেগা প্লাজলৈ গৈ আছো তাতে এটা শিশুসকলৰ উমলা গৃহ আছে এই উমলা গৃহটোৱে মই যাম শিশুসকলৰ যি উমলিৰ বাবে যি ইলেক্ট্ৰনিক সামগ্ৰীবোৰে বিশেষকৈ পোৱা যায় তাতে কেনেকুৱা নহয় কেনেকৈ শিশুসকলে তাতে খেলে মই ইয়াৰে এটি ব্লক বনাম এয়া দেখা পাইছে আপোনালোকে হাচেল হাউচ এয়া হৈছে বৈশিষ্ট্য চাৰিআলি নিচেই কাষত মেগা প্লাজাৰ চাৰি নম্বৰ ফ্ল'ৰত আছে আপোনালোকৰ শিশুটিক কেতিয়াবা উমলাবলৈ যদি গুৱাহাটীত ফুৰিবলৈ আহে এই গৃহটো আনি দেখাব পাৰে বা শিশু শিশুক আপোনালোকে উমলাব পাৰে ত' বন্ধুসকল এয়া হৈছে কেচ কাউণ্টাৰত আপুনি আগতীয়াকৈ তিনিশ পঞ্চাছ টকা দি ল'ব লাগিব তাৰ পাছতে আপুনি শিশুটোক বিভিন্ন খেলা সামগ্ৰীৰ লগত খেলুৱাব পাৰে কেনেহে কমেণ্টত নিশ্চয় জনাল হয় মই ইতিমধ্যে এয়া হোষ্টেল হাউচৰ ভিতৰত প্ৰৱেশ কৰিছোঁ প্ৰৱেশ কৰাৰ লগে লগে দেখা পাইছোঁ এটা সুন্দৰ ফিজিঅ'থেৰাপি মেশিন বুয়ে কোব লাগবে এই মেশিনটার দ্বারা আপনার শরীরটা মালিশ দিবা দেখি যি সকল শিশুক শিশুক লোকে মাক দেউতাকে এ সুন্দর আসনত বহি এ এটা দেখা পাওয়া গেছে এটা সুন্দর মেশিনে আপনার দেহটুকু সুন্দরভাবে মালিশ দিয়ে আছে এর থেপি আপনি লব পাৰে চাই থাকুন ব্লগট হয় আপোনালোকে ইতিমধ্যে দেখা পাই আছে শিশুসকল চাৰিওকাষে খেল খেলাত ব্যস্ত হৈ আছে ময়ো শিশুসকলৰ লগত আজি এখন শিশু গাড়ী বুলি ক'লে ভুল হ'ব আছে ডাঙৰ মানুহে খেলিব পাৰে বুলি তেখেতলোকে কৈছে এটা কাৰ্ড আছে কাৰ্ডটো আপোনালোকে ইয়াত মই পে'মেণ্ট কৰি ল'ব লাগিব তাৰপিছত এইটো প্লে হয় ত' এইখন দেখা পাইছে সুন্দৰ গাড়ী গঢ়ি লৈ আপুনি এনেকৈ শিশুসকলে বৰ আনন্দ কৰে আৰু আজিও লগতে মই তেওঁলোকৰ লগতে অকণমান আনন্দ কৰাত ব্যস্ত হৈ পৰিছোঁ ত' মোৰ ব্লগটো গৈ আছে চাৰ্কৰ কেনেকৈ কমেণ্টত নিশ্চয় জনাওক and yeah. আপোনালোকে দেখা পাইছে শিশুসকলে সুন্দৰ সুন্দৰ বেলুনৰ ওপৰত কেনেকৈ সুন্দৰকৈ ধেমালি কৰি থকা দেখা পাইছে আপোনালোকক মই দেখুৱাইছো ইউটিউব চেনেল ডেউকাৰ জৰিয়তে বন্ধুসকল চাই থাকক কেনে হয় কমেণ্টত নিশ্চয় জনাব হয় আপোনালোকে দেখা পাই আছে মই কৈছোঁৱেই তিনিশ পঞ্চাছ টকা দি প্ৰথম আপোনালোকে এখন কাৰ্ড ক্ৰয় কৰিব লাগিব তাৰপাছত তিনিশ পঞ্চাছ টকা আৰম্ভ হয় আৰু তিনি হাজাৰ টকা পৰ্যন্ত আছে কাৰ্ডখনৰ মূল্য গতিকে আপুনি যদি কম খৰচত খেলাব বিচাৰে তিনিশ পঞ্চাছ টকা কাৰ্ডৰ পৰা বিশেষ বিশেষ কিছু খেল খেলিব পাৰিব গতিকে এইখন হৈছে এইটো বাইকৰ এটা খেলে ইয়াতে ইয়াতে কাৰ্ড কাৰ্ড সোমাই দিব পৰা এটা বিশেষ ব্যৱস্থা আছে সেই ব্যৱস্থাটো আপুনি কাৰ্ডখন যিহেতু কাউণ্টাৰৰ পৰা ক্ৰয় কৰি ল'ব লাগিব হয় ইতিমধ্যে দেখা পাই আছে এখন ক্ৰিকেট গ্ৰাউণ্ড এয়া হৈছে হাচেল হাউচৰ বিশেষ ব্যৱস্থা বুলি কৈছোঁ এখন ক্ৰিকেট গ্ৰাউণ্ড ৰাখিছে চৌবিছ ঘণ্টাৰ বাবে তেখেতসকলে পঁচিছশ টকা ৰাখে আৰু কিছুসংখ্যক প্লেয়াৰে ইতিমধ্যে ফিল্ডখন বুক কৰি তেখেতসকলে ক্ৰিকেট খেলি থকা দেখা পোৱা গৈছে তো স্বাধো কেনে হয় কমেণ্টত নিশ্চয় জনাব লগে লগেই আমি ইয়াৰ পৰা বিদায় লৈছোঁ গৈ আছোঁ ডাউনটাউনৰ নিচেই কাষতে আছে অৰজ মল এই অৰজ মলতো শিশুসকলৰ বাবে বিশেষ এটা খেলাৰ ব্যৱস্থা আছে মৈছোঁ সকলোবোৰ ইলেক্ট্ৰনিক সামগ্ৰী শিশুসকলৰ বাবে খেলা বোমাৰিং এইখন যি আছে ইয়াতো আপোনালোকক মই দেখুৱাইছোঁ মোৰ ব্লকৰ যিহেতু ইয়াতে বোমাৰিঙত আহি আমি ইয়াতো দেখুৱাম কিছুসংখ্যক লোকে আহি বিহি পৰা দেখা পোৱা গৈছে ইয়াতো বিভিন্ন ইলেক্ট্ৰনিক সামগ্ৰী শিশুসকলৰ বাবে যি খেল ধেমালি বস্তু ইতিমধ্যে ৰাখিছোঁ তাৰ উপৰি ব্লগটো কেনে হয় কমেণ্টত জনাওক আৰু লগে লগে দেখা পাইছে গুনগুন এণ্ড মম ছ'চিয়েল মিডিয়াত ব্লগ বনাই বৰকৈ সলকনি কৰা জনপ্ৰিয় হোৱা এয়া গুনগুন আৰু লগতে আছে এণ্ড মম মনীষা বা আছে ন আজি লগ পালো ভাল লাগিল দেই এদিন কথা পাতিম হয় এয়া গুনগুন এণ্ড মম আপোনালোকক কৈছোঁৱেই ছ'চিয়েল মিডিয়াত সকলো কণী লগাইছে তেওঁলোকে প্ৰেজৰ জৰিয়তে হওক ব্লগ বনাই এই সুন্দৰ কণমানিজনী দেখিলে সকলোৱে মৰম লাগে সকলোৱে মৰম দিব স্নেহ দিব যাতে তেওঁলোক আৰু আগবাঢ়ি যায়